ইয়াত এজনী ছোৱালী আহিছে যিজন আজিৰ সমাজত ইংলিছ টিচাৰৰ ইমান অভাৱ কিন্তু মাষ্টাৰ ডিগ্ৰীক লৈ তেখেত আহিছে কিন্তু পঢ়াৰ অপৰচুনিটি পোৱা নাই আৰু সেই প্লেটফৰ্মটো আমাক বদৰুদ্দিন আজমল সাহেবে দিছে গতিকে আমি সকলোৱে বদৰুদ্দিন আজমল সাহেবৰ কাৰণে হাত চাপৰি দিওঁ এবাৰ সকল মহিলাৰ চিন্তা বদৰুদ্দিন আজমল সাহেবে কৰি লৈছে গতিকে কোনো পিছুৱাই নাযায় সকলো আগুৱাই আগত যাব পাৰিব যি যে মহিলাসকল ইয়াত উপস্থিত হৈছো আমাৰ শিক্ষিত মহিলাসকল আমি প্ৰথমে জানিব লাগিব আমি যে ইয়াত আহিছো ইয়াত বহিছো আমাক কিহৰ কাৰণে মাতা হৈছে এই বস্তুটো যদি আমি নাজানো তেতিয়াহলে মনত ৰাখিব হয়তো আমি বিগত দিনত শিক্ষাৰে শিক্ষিত হৈ আমি সেই শিক্ষাখিনি আকৌ এটা অপৰচুনিটি পাইছিলো যে আমি কামত লগাবৰ কাৰণে কিন্তু আমি সেইখিনি আজি আহি হুলস্থুল বা চিঞৰ বাখৰ কৰি গুচি গৈছো ইয়াত কি কথা কোৱা হৈছে সেইখিনি বুজিব পৰা নাই আকৌ এই অপৰচুনিটি আমি বেকাৰ কৰি দিছো আমাক হযরত মৌলানা বদৰুদ্দিন আজমল সাহেবৰ নেতৃত্বত আপোনালোকক মাতি আনি আপোনালোকৰ ভিতৰত আপোনালোকৰ মাজত যি প্ৰতিভা আছে সেই প্ৰতিভাখিনি কামত লগোৱাৰ কাৰণে এটা অপৰচুনিটি উলিওৱা বিচৰা হৈ আছে আপোনালোকে ইয়াত আহি কোনোবাই আহিছে আমাক সিলাই মেচিন লাগে ইয়াত এজনী ছোৱালী আহিছে যিজন আজিৰ সমাজত ইংলিছ টিচাৰৰ ইমান অভাৱ কিন্তু মাষ্টাৰ ডিগ্ৰীক লৈ তেখেত আহিছে কিন্তু পঢ়াৰ অপৰচুনিটি পোৱা নাই আপোনালোকে জানিব লাগিব যে আপোনালোকৰ মাজত যি প্ৰতিভা আছে এই প্ৰতিভাখিনি লুকাই আছে এইখিনি ওলাই আনিবৰ কাৰণে আমাৰ এটা প্লেটফৰ্ম লাগে আৰু সেই প্লেটফৰ্মটো আমাক বদৰুদ্দিন আজমল সাহেবে দিছে গতিকে আমি সকলোৱে বদৰুদ্দিন আজমল সাহেবৰ কাৰণে হাত চাপৰি দিওঁ এবাৰ আমি মহিলাসকল যদি অকল আমাৰ হাউচ ৱাইফ হিচাপে ঘৰত থাকো সেইটোৱে আমাৰ সমাজখন কেতিয়াও আগুৱাই নাযাব একমাত্ৰ সমাজখন যদি আগুৱাই লৈ যোৱাৰ ইচ্ছা থাকে আৰু সকলোতকৈ যথেষ্ট বেছি অৱদান থাকে তেতিয়াহ'লে যিদিনাখন মহিলাসকল আগুৱাই আহিব আৰু মহিলাসকল এই যিসকল আপোনালোক শিক্ষিত মহিলা ইয়াত উপস্থিত আছে আৰু এইসকলে যিদিনাখন আপোনালোকে কলম হাতত আৰু আপোনালোকৰ প্ৰতিভাখিনি দেখুৱাব বিচাৰিব দেখুৱাবলৈ আৰম্ভ কৰিব বা বাস্তৱত প্ৰমাণিত কৰিব তেতিয়াৰ পৰা সমাজখন আগুৱাই যাব কাৰণ মহিলাসকলৰ এই অৱদান থাকে সমাজ আগুৱাৰ ব্যৱস্থা বেছিভাগ আপোনালোকে এটা সিলাই মেচিন যে ইয়াত দিয়া হয় বহুতে মনত ভাবে যে সিলাই মেচিন এটা পাম এই সিলাই মেচিনে কি কৰিব পাৰিব সেইটো আপোনাৰ জানক আপুনি যদি শিক্ষিত আছে কোনোবা এজনে ইয়াৰ পৰা মডেল শিকিব পাৰিব সেই প্ৰশিক্ষণ দিয়া হ'ব আপুনি এটা বুৰকা এটা যদি বনায় এই বুৰকাটো আপোনাৰ নিজাববীয়া এটা ডিজাইন বনায় আপুনি নিজাববীয়া এটা ব্ৰেণ্ড হ'ব পাৰিব কিন্তু আমি জানিব লাগে আমাৰ প্ৰথমে মনটো দুৰ্বল হৈ যায় কেনেকৈ ইমান সম্ভৱ হ'ব আমি ইমান ওপৰখিনি যাব লাগে আমি চেষ্টাই যদি নকৰো তেতিয়াহ'লে কেনেকৈ যাম এই চেগতে আমি বদৰুদ্দিন আজমল সাহেবক আপোনালোকে সকলোৱে থিয় হৈ তেখেতৰ কাৰণে হাত চাপৰি এবাৰ দিয়ক যিহেতু আমাৰ অঞ্চলৰ মহিলাৰ কাৰণে ইমানখিনি এটা চিন্তা কৰিছে আমি তেখেতক কেতিয়াও এই প্ৰশংসা যদি আমি হাত চাপৰি দি শেষ কৰিব নোৱাৰিম আমি প্ৰতিজন নমাজত বহি দোৱা কৰি আমি তেখেতৰ হায়াত মাগিব লাগিব কাৰণ মহিলাসকলক আগুৱাই লৈ যাই গ'লে অকল আপোনালোক আগুৱাই নাযায় এই সমাজখন আগুৱাই যাব এই সমাজখন আগুৱাই আহিব আৰু এই সমাজখন আগুৱাই অনাৰ ক্ষেত্ৰত তেওঁৰ যি অৱদান সেইখিনি আমি কেতিয়াও পাহৰি নাযাওঁ কাৰণ আজিৰ দিনত কোনোৱে চিন্তা কৰিব পৰা নাছিলে যে ইমান BA পাছ হায়াৰ ছেকেণ্ডেৰী পাছ MA পাছ ছোৱালীসকল ঘৰত বহি আছে কিন্তু তেওঁলোকে কোনো কামৰ সুযোগ নাই একমাত্ৰ বদৰুদ্দিন আজমল সাহেবে সেইখিনি কথা চিন্তা কৰিব পাৰিছে গতিকে যদি আমি বদৰুদ্দিন আজমল সাহেবৰ নেতৃত্বত আৰু তেওঁ যেনেকুৱা আমালোকক আজি মাতি আনিছে অনাগত দিনত যদি কিছুমান প্ৰশিক্ষণ কেন্দ্ৰ কৰা হয় আৰু আমি আমাৰ নিজৰ প্ৰতিভা দাঙি ধৰিব পাৰোঁ আহি তাত আৰু আমি শিকিব পাৰোঁ তেতিয়াহ'লে ইয়াত বহা যিজন মহিলা আহি এনেকুৱা ধৰণৰ প্ৰগ্ৰামত উপস্থিত হ'ব বা এই প্ৰশিক্ষণ কেন্দ্ৰত উপস্থিত হ'ব আমি আপোনালোকক কৈছোঁ কোনো এজন মতা মানুহৰ পৰা বেকত থাকিব নোৱাৰে মতা মানুহক বেকত পলাই আপোনালোক বিজনেছৰ ক্ষেত্ৰত হওক শিক্ষাৰ ক্ষেত্ৰত হওক সমাজৰ যিকোনো পজিশ্যনত সকলোতকৈ আগত মহিলাসকল থাকিব কাৰণ এইসকল মহিলাৰ চিন্তা বদৰুদ্দিন আজমল সাহেবে কৰি লৈছে গতিকে কোনো পিছুৱাই নাযায় সকলো আগুৱাই আগত যাব পাৰিব